সুপ্রভাত বন্ধুসকল, আজি পুনৰ নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ সন্মুখলৈ আগবাঢ়ি আহিছোঁ। বৰ্তমান মই ভালে আছোঁ, ব্যৱসায়ো সঠিক দিশতে চলি আছে বাৰু। বাকী আজিহে মই গাহৰি সম্পৰ্কতে দুই এষাৰ ক'ম। বৰ্তমান গাহৰি মানে অসমত পাবলৈ নাইকিয়া হৈছে কাটিঙৰ কাৰণে, গতিকে গাহৰি মূল্যটো বৃদ্ধি হৈছে। এইটো আমাৰ গাহৰি খেতিয়কসকলৰ বাবে সুখ হ'ব। কিছু কিছু জেগাত 450-460লৈকে মাংসৰ দাম হৈছে, আৰু তাৰ লগতে সংগতি ৰাখি পোৱালিৰ দামো ইতিমধ্যে বাঢ়িছে। মই আজি 2-3 দিনৰ আগত একো একোটা পোৱালি 7,500-7,000 তেনেকৈ বিক্ৰী কৰিলোঁ। গতিকে আপোনালোকে যদি পোৱালি আছে বিক্ৰী কৰি নিদিব, ৰাখক, পোহক, আৰু যদি বেছিকৈ আছে তেতিয়া বিকিবও পাৰে। ৰেট বেছি আছে, কমত কম ৰেটত এৰি নিদিব। যদি পোৱালি গ্ৰোথ ভাল, ৱেট আছে, তেতিয়া আপোনালোকে 7,000 টকা পাবই। এতিয়া মইনো আপোনাৰ গাহৰি ফাৰ্মখনত কেনেকৈ দানা দি আছোঁ আপোনালোকক দুই এষাৰ ক'বলৈ আহিছোঁ। বৰ্তমান সময়ত মই আপোনাৰ চাউলটো সিজাই দানা হিচাপে প্ৰস্তুত কৰি, মানে চাউলটো সিজাই তাত আপোনাৰ কমাৰ্চিয়েল ফিড মিক্স কৰি দি আছোঁ। আৰু কেতিয়াবা খৰি চৰি নাটনি হ'লে, অভাৱ হ'লে ডাইৰেক্ট কমাৰ্চিয়েল দানাটো দিলেও মোৰ গাহৰিয়ে খায়। গতিকে মই দুবাৰকৈ দানা দি আছোঁ, কাৰণ আগতে 3বাৰকৈ কৰিছিলোঁ, কিন্তু দেখিছোঁ যে দুবাৰতো ৰিজাল্ট ভালেই আহে, গাহৰি গ্ৰ'থ ভালেই আহে যদি ভালকৈ খুৱায়। গতিকে খৰচ বঢ়াবলৈ কি প্ৰয়োজনটো আছে 3বাৰকৈ দানা দি, গতিকে 2বাৰকৈ মই কৰি আছোঁ। গতিকে এতিয়া বলকচোন মই গাহৰি ফাৰ্মখন আপোনালোকক লৈ যাওঁ, চাওক মোৰ গাহৰি গ্ৰ'থ কেনেকুৱা হৈছে। গতিকে বলক ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ চাই যাওক, আৰু শেষত কিন্তু আপোনালোকে নাপাহৰিব ভিডিঅ'টো লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। এয়া আপোনালোকে দেখিবলৈ পাইছে সুন্দৰকৈ দানা খাই আছে, দানা দি থৈছোঁ, ইয়াত দুটা আছে, পিছৰ ৱেষ্টৰ ইয়াত টিকলা টিকলা দুটা আছে, দেখিছে এইকেইটা মাইকী, মই ব্ৰিডিঙৰ কাৰণে ৰাখিছোঁ। 7টামান বিকা হ'ল, ইয়ালৈকে 7টামান বিকা হ'ল। আপোনাৰ প্ৰথম বিকিলোঁ 5,800কৈ আজি এমাহমানৰ আগত, মানে তো মাকৰ পৰা উইনিং কৰা ঠিক আপোনাৰ 50 দিনমানতে বিকিলোঁ 5,800কৈ। এতিয়া আপোনাৰ ইহঁত আজি 4 দিনমান হৈছে বিকা, গাহৰি মাংসৰ দাম বাঢ়িছে যিহেতু, গতিকে পোৱালিটো বাঢ়িছে। আপোনাৰ কাষ্টমাৰ আহিলে 2 দিনত 2জন, তেখেতসকলে লৈ গ'ল, গড় 7,000কৈ পৰিলে, 2টা 7,500 গ'ল মতা পোৱালি, বাকী 7,000কৈ পালোঁ মই গড় হিচাপে এটা পোৱালিত। গতিকে আপোনালোকে চাওক, গতিকে আপোনালোকে দেখিছে কিমান মূল্য বাঢ়িছে গাহৰি আৰু মাংস আৰু গাহৰি পোৱালি। এজন দেখিছে সুন্দৰকৈ দানা খাই আছে, ইয়াত আছে দুটা সুন্দৰকৈ দানা খাইছে, এইটো গঁৰালটো আছে দুটা, দেখিছোঁ ইফালে এইকেইজনে আকৌ চাওক কি কৰিছে, খাই আছে ধুনীয়াকৈ বহি আছে, তিনিজনীয়ে মাইকী, ৰ'দ খুব ভাল, ধুনীয়া হৈছে, 3জনীয়ে মাইকী হৈ এনেকৈ দানা দি থৈছোঁ, খাই আছে সুন্দৰকৈ। গতিকে চাওকচোন আজি মোৰ গাহৰি ফাৰ্মখনকে দেখুৱাবলৈ আপোনালোকক প্ৰয়াস কৰিলোঁ। সুন্দৰভাৱে খাই আছে,